হয়, মই বৰ্তমান উপস্থিত আছোঁ ওদালগুৰি জিলাৰ বেটাগাঁৱত, আৰু এই বেটাগাঁৱতেই প্ৰসন্ন ৰাভা নামৰ এজন ব্যক্তিয়ে তেখেতে নিজৰ ঘৰতেই বহু পুখুৰীৰ যি মাছৰ পোনাৰ লগতে যি মাছৰ ব্যৱসায়, এই ব্যৱসায়ৰ লগত জড়িত হৈ তেখেতে নিজৰ লগতে আন বহুজনকো স্বাৱলম্বিতাৰ পথ দেখুৱাইছে। আৰু মই কিছু পুখুৰীৰ মই দৃশ্য মই দেখুৱাবলৈ মই মোৰ কেমেৰা সহযোগী হিৰকজ্যোতি কাশ্যপক মই দেখুৱাবলৈ অনুৰোধ জনাম। যিহেতুকে ক'ব লাগিব, তেখেতে 2006 চনৰ পৰাই এই যি মাছৰ ব্যৱসায় আৰু মাছৰ লগতে তেখেতে ছাগলী বা কুকুৰা যি হাঁহ তেওঁ এই বহুকেইটা ব্যৱসায় একেলগে কৰা পৰিলক্ষিত হৈছে। আৰু বিশেষকৈ ক'ব লাগিব মাছৰ যি তেওঁ ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো কিন্তু তেওঁ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। আৰু মই পোনে পোনে মই প্ৰসন্ন ৰাভা আছে মোৰ লগত, মই প্ৰসন্ন ৰাভাৰ সৈতে মই কিছু কথা মই জানিবলৈ চেষ্টা কৰিম। কি ক'ব, যিহেতুকে অসমলৈ এটা আপুনি সুনাম কঢ়িয়াব সক্ষম হৈছে, কি ক'ব? এই বিষয়ত মই এটাই কথা ক'ব বিচাৰিছোঁ, যিহেতু মই এজন এই দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানে পৰিয়ালৰ মানুহ, আজি এই সেই 2006 চনতে মই যিটো মানে পৰিৱেশত মই আছিলোঁ, আজি মই যথেষ্টখিনি মই এইবিলাক কাম কৰি কষ্ট কৰি মই কিবা এটা কৰিবলৈ সক্ষম হৈছোঁ। আৰু মই এটাই কথা ক'ব বিচাৰিছোঁ আজি আপোনালোকৰ এই চেনেলৰ জৰিয়তে, যিবিলাক নেকি আমাৰ নিবনুৱা আছে, সেই নিবনুৱাসকলক মই এটা কথা ক'ব বিচাৰিছোঁ, যাতে আমিও নিবনুৱা আছিলোঁ, আমিও এটা মানে খুব মানে মনত এটা দুখ লগা পৰিৱেশ আছিলে আৰু দুখত আছিলোঁ, সেই দিনত পৰা আজি আমি যে মুক্ত হ'বলৈ পাৰিছোঁ এটা কাৰণতে যে আমি আজি অতি বিশ্বাসেৰে দৃঢ়তাৰে আমি যি কাম কাজ কৰিছোঁ, মাত্ৰ মানে মীন ক্ষেত্ৰখনৰে বুলি নহয়, আমি বিভিন্ন ধৰণৰ আমি খেতি কৰি আহিছোঁ, আমি পোহপালন কৰি আহিছোঁ, আমাৰ ছাগলী আছে, আমি হাঁহ কুকুৰা পালন কৰি আহিছোঁ, সেইবিলাকৰ দ্বাৰাই দিওঁ আমি স্বাৱলম্বী হ'ব পাৰোঁ, আৰু সেইখিনিয়ে মই মেছেজ দিব বিচাৰিছোঁ। এই বছৰি আপুনি কিমান মাছ বিক্ৰী কৰে? বছৰি মই 70-80 কুইণ্টেলমান মোৰ মাছ বিক্ৰী কৰা হয়, খোৱা মাছ হয়, আৰু পোনা মাছ মই বিক্ৰী কৰা হয় যথেষ্টখিনি, আৰু ইয়াৰ উপৰিও মোৰ যি হেক্সাৰীৰ পৰা মানে স্পন উৎপাদন কৰা হয় সেইবিলাকো মই বিক্ৰী কৰোঁ। সেইবিলাক মোৰ বহুত দূৰ দূৰত যায়, মোৰ মাত্ৰ ওদালগুৰি জিলাত বুলিয়ে নহয় বাক্সা ডিষ্ট্ৰিক্টত যায়, বা আমাৰ মানে শোণিতপুৰ ডিষ্ট্ৰিক্টত যায়, দৰং ডিষ্ট্ৰিক্টতো যায়, মোৰ এইবেলি মোৰ গুৱাহাটীতো লৈ গৈছিলে মোৰ পৰা পোনা সেইবিলাক। মই আপোনাক আৰু এটা কথা সুধিব বিচাৰিম, আপুনি বছৰি কিমান টকা উপাৰ্জন কৰে এই মাছৰ, মানে বিশেষকৈ ক'ব গ'লে মাছৰ ব্যৱসায়টোৰ কথা সুধিছোঁ মই। হয়, মাছৰ ব্যৱসায়ত মই ইমান এটা মই নাপাওঁ যদিও মোৰ কাৰণে মোৰ যথেষ্ট বুলি মই ভাবোঁ, মই 12ৰ পৰা মই 14,00,000 টকা মই পাওঁ বছৰত। হয় হয়, ধন্যবাদ জনাইছোঁ। মই কৃষি বিভাগৰ এজন ব্যক্তি আছে, মই তেওঁৰ পৰা পোনে পোনে কিছু কথা জানিবলৈ চেষ্টা কৰিম। কি ক'ব, যিহেতুকে আপোনালোকে আজি আহিলে ইয়াতে, তো প্ৰসন্ন ৰাভাৰ কথা কি ক'ব? প্ৰসন্ন ৰাভাটো এজন ভাল, এই অঞ্চলৰ একদম বহুতে ভাল মীন পালক বুলি চবে জানে আৰু এজন হয়ো, কিন্তু তেওঁ অকল মীন পালনৰ লগত তেওঁ ধান খেতিও কৰে, বা গৰু আছে তেখেতৰ, ছাগলীও আছে, বা অন্যান্য বাকী খেতিখিনিও কৰে। এতিয়া এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ আত্মাৰ ফালৰ পৰা মই BTM হিচাপে তেওঁৰ লগত যেতিয়া যোগাযোগ কৰিলোঁ, তেওঁৰ গোটেই বস্তুখিনি চালি জাৰি চাই মই এটা সিদ্ধান্ত ল'লোঁ যে তেওঁ ঠিকে কৰি আছে, তাৰে লগত মই আৰু এটা নতুন সোমাই দিওঁ। সেই হিচাপত মই তেওঁক একেডৰা মাটিত ধান খেতিৰ লগত কেনেকৈ মাছ উৎপাদন কৰিব পাৰি, কৰি তেওঁ একেটা সময়তে একেডৰা মাটিৰ পৰা দুটা উৎপাদন পাব পাৰে, তাৰে লগত সেই ধান খেতিৰ কাৰণে যিটো মাছ পালন কৰিব গৈছোঁ তাতে কিছুমান ড্ৰেইন ছিষ্টেম বনাব লাগে, আৰু সেই ড্ৰেইনৰ পৰা যিটো মাটি উঠাই দিয়া যায় সেই মাটিটোৰ পাৰ বনাই লৈ তাতে আকৌ কল আৰু ঘাঁহৰ কাৰণে হাইব্ৰিড নেপিয়াৰ, চেটেৰিয়া গ্ৰাছ এইবিলাক ৰুই দিলোঁ। ৰুই দিয়াৰ ফলত এতিয়া তেওঁৰ কি হৈছে, সেই একেদৰে ধান খেতিৰ পৰা মাছৰো উৎপাদন পাব সক্ষম হৈছে, লগতে তেওঁ কলগছৰ পৰাও এটা উৎপাদন পাব পৰা হৈছে, আৰু লগতে গৰু ছাগলীৰ কাৰণে তেওঁ ঘাঁহৰ খেতিটো কৰিব পাৰিছে। তাৰমানে আপোনালোকৰ বিভাগীয় যি মানে বিভাগৰ পৰা গোটেইখিনি সুবিধা দিয়া হৈছে তেওঁ? হয়, ফাৰ্ম স্কুলখনত আপোনাৰ এতিয়া যিটো আমি টেকন'লজি তেওঁক প্ৰদান কৰি আছোঁ, পেডিকাম ফিছ কালচাৰ বুলি কয়, মানে ধান খেতিত মাছৰ উৎপাদন কেনেকৈ কৰিব পাৰি, সেই গোটেই কাৰিকৰী যিখিনি জ্ঞান সেইখিনি তেওঁক প্ৰদান কৰা হৈছে, আৰু তেওঁৰ লগত এটা 25 জনীয়া গ্ৰুপ আছে ফাৰ্মাৰ্ছৰ, আৰু সেই 25 জন ফাৰ্মাৰ একেলগে তেওঁৰ নেতৃত্বত এই হেৰিখিনি টেকন'লজিখিনি শিকি আছে। তেওঁ হয়, ধন্যবাদ জনাইছোঁ, নিশ্চিতভাৱে খুব গুৰুত্বপূৰ্ণ কথা কৈছে। ক'ব লাগিব যে এতিয়া এনেধৰণে যি প্ৰসন্ন ৰাভা, এই প্ৰসন্ন ৰাভাই কিন্তু নিজৰ লগতে আন বহুজনকো কৰ্মসংস্থাপন দিবলৈ সক্ষম হৈছে, আৰু আমি আশা কৰিছোঁ তেওঁ এনেধৰণে আগুৱাই যাওক, আমি সকলোৱে তাকে আশা কৰিছোঁ।